মা ভবেন্দু উপাধ্যায় মোৰ ঘৰ ই অসুবিধা হেৰি যে কৰমণ্ডলৰ গোটেই আছিল কৰমণ্ডল যশৱন্তপুৰ হাওড়া মালগাড়ী তাৰপৰা এই কোণৰু কোণ যি জাগা কাম চলিলা জাগে এইবৰ্শবি আমুক জাগা পচন্দৰ লাগিব গোটেই কথা আমাৰ জমি ଏବଂ ଯେଉଁଠି ବି କିସମ ଜଳ ଜଳଜମି ଚାଷ ଜମି ଚାଷ ଜମି ଏବର୍ଷ କମ୍ପ୍ଲିଟ ତ ନଷ୍ଟ ହେବ ନଷ୍ଟ ଏହି ସେନ୍ସରେ ହେବ ବର୍ତ୍ତମାନ ଗୋଟେ ବଗି ବିଲ ଭିତରେ ରହିଲାଣି ବର୍ତ୍ତମାନ ଯେଉଁ ବଗି ଅଛି ତାହା ସବସିକ୍ୟୁଣ୍ଟଲି କାମ ଚାଲିଛି ଗଭର୍ଣ୍ଣମେଣ୍ଟର ରେଲୱେର ତେଣୁ ସେ କୌଣସି ପରିସ୍ଥିତି ତାଙ୍କ ଭିତରେ କୌଣସି ଜିନିଷ ରଖିବେ ନାହିଁ ସବୁ ଜିନିଷ ଆରପଟକୁ ରଖିବେ ସବୁ ଜାଗା ଆମ ଜାଗା ଉପରେ ରଖିବେ ତେଣୁ ଗୋଟେ ବର୍ଷ ଆମର ଚାଷ ଡେଷ୍ଟ୍ରୟ ହେବ ରଖିଛନ୍ତି ଗୋଟେ ବଗି এখন বৰ্তমান টেকুচ্য়ে সবু বগী মে বি ৰখিব বৰ্তমান যি ডেড বডি যা কাম হ'ল সবু আম জমি হ'ল তুমি বৰ্তমান জমি যাব ডৰবি লাগিব সাধাৰণ কথা তুমি আমাৰ চাছত নষ্ট হ'ব বগি কেব উঠিব আমাৰ যি ক্ষতি হ'ল তাৰ ক'ৰ ভৰণ পোষণ চৰকাৰ কৰাৰ প্ৰশ্ৰুতি আমাক কেতিয়া এতিয়া জনে কৰ্মচাৰী ঠাই তোমাক প্ৰশ্ন পচাৰিলি তা পচাৰিলি সেই উত্তৰ দনা কলে ডি আৰমাণ্ড মানে যে জমিৰে বৰ্তমান যি দিন ঘটনা ঘটিল সেইদিন পাখৰ প্ৰতীকটা বৰ্তমান কি কেবি চৰবেপাৰি নাই জমি ৰাষটাক কমপ্লিট নষ্ট হ'ল ডেড বডি পাৰ জমি ভিতৰত ৰা আপোনাৰ পাইখানা ভিতৰত জমি পূৰা হ'ল চাহুচে যে আমাক গভমেণ্ট কোন কম্পেনচেট কৰিব আমাৰ যি চাছ নষ্ট হ'ল বগি যি ৰ সেইটাই আমি আশা কৰো কিলৱেক দাবী মই কওঁ নাই মই কয় যদি তাকৰ বগিটা বৰ্তমান গোটেই বগী ৰখিচোন নিশ্চিত বগি ৰখিবা মোৰ বিশ্বাস কাৰণ যেতিয়া বাৰিকপুৰ ৰাইট যে গভমেণ্ট আমুক প্ৰেণ্ট্ৰভমেণ্ট ৰেলৱে আমাক ক'ত প্ৰত্যা মু বাৰম্বাৰ প্ৰশ্ন পচাৰিলে ষ্টেচন মষ্টৰ পাখৰত কোনো উত্তৰ দাবু প্ৰস্তুত নহ'ব সমস্ত গোটেই কথা আপোনাৰ ডি আৰ এম কচাৰত যা পচাৰ ডি আৰম ছাৰ কাহে নে কৈ পাৰিবা নাহ তোমাৰ মোৰ কহা কথা আমি চাছীমূলীয়া লোক আমাৰ কথা তাক প্ৰত্ত্ৰুতি জানিলে ন বুলি বাধ্যকে আমি আইনগত আশ্ৰয় নিব